কৈছে। ভোগালীৰ উৰুকাত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ জলাশয়ত মৎস্য চিকাৰৰ বিৰুদ্ধে কঠোৰ স্থিতি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই। এই সন্দৰ্ভত জিলা প্ৰশাসনে বলবৎ কৰিছে 144 ধাৰা। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ জৈৱ বৈচিত্ৰতা সংৰক্ষণ আৰু বন্যজীৱ জন্তুৰ প্ৰতি লক্ষ্য ৰাখি মৎস্য চিকাৰৰ পৰা বিৰত থাকিবলৈ সকলোৰে প্ৰতি আহ্বান ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই। পৰম্পৰাৰ নামত বিভিন্ন প্ৰান্তৰ একাংশ লোকে ব্যৱসায়িক ভিত্তিত মৎস্য চিকাৰ কৰিবলৈ আহি পৰিৱেশ বিনষ্ট কৰাৰ অভিযোগৰ ভিত্তিত এনে লোকৰ বিৰুদ্ধেও প্ৰশাসনে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব বুলি প্ৰকাশ কৰিছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই। আমি ইয়াতে যেহেতু ট্ৰেডিশ্যনেল ফিশিং মাঘ বিহুৰ কাৰণে অলৰেডি আমাৰ ডিষ্ট্ৰিক্ট অথৰিটিয়ে ছেকশ্যন 144 কৰি দিছে। আমাৰ আগ্ৰহ বা ৰিকুৱেষ্ট থাকিব লোকেল পাব্লিকক কি এই অঞ্চলটো য'ত আমাৰ মানে ইমান দুনিয়া মানে গ্ল'বেলি আমাৰ চৰাইবিলাক আহে, য'ত আমাৰ মানে এইটো এটা চ'ৰ্চ, এটা ফিছ পপুলেশ্যন আমাৰ গোটেই অসমৰ কাৰণে, আমাৰ এটা ৰিকুৱেষ্ট আপোনালোকৰ পৰাই থাকিব কি এই অঞ্চলটো আমি মাছ মাৰিবলৈ নিদিম। আৰু এই মাছ এই ইয়াতে যিহেতু মাছ আছে বা ইয়াতে যিটো ৱেটলেণ্ডছটো আছে সেইটো আমি সংৰক্ষণ কৰিবলৈ আমি চেষ্টা কৰিম। হয়, ট্ৰেডিশ্যন ময়ো এগ্ৰি কৰোঁ কি ট্ৰেডিশ্যন আমাৰ ইম্পৰ্টেণ্ট, বাট এট দ্য চেম টাইম আমাৰ এটা দুটা যিটো আমাৰ এৰিয়াছ য'ত আমাৰ মানে সেইটো অকল চৰাইৰ কাৰণে বা আমাৰ যিটো ৱাইল্ড লাইফৰ কাৰণে, আমাৰ আপুনি এই অঞ্চলত মই আমি আপোনালোকে ইউ উইল বি হেপ্পি টু ন' কি আমি এইবাৰ বাহিৰতো ছেম্পলিং কৰিলোঁ আৰু বাহিৰৰ ৱেটলেণ্ডছো ইয়াতে বহুত যথেষ্ট প্ৰমাণত আছে। গোটেই কাজিৰঙাত আপোনাৰ প্ৰায় 200 ৱেটলেণ্ডছ আমাৰ পাৰ্কৰ ভিতৰত, বাট 100 ইকুৱেলি আমাৰ বাহিৰত আছে। চ' মই আশা কৰিছোঁ কি আমাৰ ট্ৰেডিশ্যনেল যিটো আমাৰ এটা হেৰি আছে ট্ৰেডিশ্যনটো আমি সেইটো বাহিৰতহে লিমিট কৰিব পাৰোঁ, তেতিয়া ট্ৰেডিশ্যনো হেম্পাৰ নহয় আৰু আমাৰ যিটো আমি প্ৰটেকশ্যন দিব লাগে আৰু যিটো পাৰ্কৰ অকল যে জীৱ জন্তুৰ কাৰণে সেইটো আমি প্ৰটেক্ট কৰিব পাৰোঁ। 144 আপোনালোকে জানে সেইটো এটা মানে ৰেগুলাৰ এটা ষ্টেণ্ডাৰ্ড ফৰ কাৰ্ফিউ। তো তাতে আমাৰ যেনেকুৱা মানুহ যে গোট খাব লাগে আমি সেইটোৱেই বাধা দিবলৈ আমাক আমাৰ প্ৰয়াস থাকিব, চ' দেট এটা যে মব এটা যে ক্ৰাউড আহি যায় সেইটো আমাৰ কাৰণে নহয়। আৰু আমি যথেষ্ট আমি প্ৰয়াস কৰিম উইথ দ্য পুলিচ এণ্ড দ্য ডিষ্ট্ৰিক্ট অথৰিটিজ কি আমি ৰিকুৱেষ্ট কৰিম চবক কি এটলিষ্ট এটা এনেকুৱা চিচুৱেশ্যন নহয়। হয়, সেইটোৱেই মানে মেইনটো আপোনালোকৰ পৰা মই সেইটোৱে ৰিকুৱেষ্ট কৰি আছোঁ কি আমি ইয়াতে যিটো মই ফিডবেক পালোঁ কি ইয়াতে বাহিৰৰ পৰা মানুহ বেছি আহে, ইয়াতে লোকেল কমিউনিটিজৰ ইমান যে এটা যে কমাৰ্চিয়েল হিচাপে যে এটা ফিছিংটো নাই, মোক সেইটো ফিডবেক আমি পালোঁ উইথ হেল্প অফ এন জি অ'ছ। তো মোৰ হিচাপে সেইটোৱেই মেইন কি আমি যিটো বাহিৰৰ পৰা মানুহ কমাৰ্চিয়েল এটা ভাৱ লৈ যিটো আহে এইটো যদি আমি ইয়াতে বন্ধ কৰি দিওঁ তো আমাৰ এটা ছাকচেছ হ'ব।